এই মুহূৰ্তত লৈ আহিছো ৰাতিপুৱাৰ বহুকেইটা বিশেষ খবৰ। ৰাতিপুৱাৰ প্ৰথমটো খবৰ হৈছে বিগত কিছু দিন ধৰি ৰাজ্যত অব্যাহত থকা ধাৰাষাৰ বৰষুণৰ লগতে বজ্ৰপাত আৰু প্ৰচণ্ড ধুমুহাৰ ফলত এই পৰ্যন্ত কমেও 14 জন লোক নিহত হোৱাৰ তথ্য আহি পৰিছে। বিগত বৃহস্পতিবাৰৰ পৰা অসমৰ প্ৰায়বোৰ জিলাতে বজ্ৰপাত আৰু বৰষুণৰ ফলত সাধাৰণ জীৱন যাপন অব্যাহত হৈ পৰিছে। ৰাজ্যত ধুমুহাই চলাইছে তাণ্ডৱ। নিশা ৰাজ্যৰ কেইবাটাও প্ৰান্তত তাণ্ডৱ চলাইছে ধুমুহাই। ধুমুহাত বিধ্বস্ত হৈ পৰে বিহুতলি। হঠাতে অহা ধুমুহাৰ বাবে বন্ধ হৈ গ'ল বিহু অনুষ্ঠান। বকু আঞ্চলিক ৰঙীয়া বিহু সন্মিলনৰ কাৰ্যসূচীৰ মাজতে প্ৰাকৃতিৰ কাল ৰূপ চকুৰ পচাৰতে বন্ধ হৈ পৰিল বিহুৰ কাৰ্যসূচী। এই মুহূৰ্তৰ আন এটা খবৰ হৈছে মাৰিউপল দখল কৰিছে ৰাছিয়ান সেনাই আৰু মাৰিউপলত শক্তি প্ৰদৰ্শন কৰিছে ৰাছিয়ান সেনাই। মাৰিউপলত ইউক্ৰেইনৰ পতাকা আঁতৰোৱালে বিদ্ৰোহী সংগঠনে। ডি পি আৰ পতাকা উত্তোলন মাৰিউপলৰ পুলিচ ষ্টেচনত। ৰাছিয়াৰ আক্ৰমণত সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিল মাৰিউপল চহৰখন। মাৰিউপলৰ পিছত খাৰকিভ দখল কৰিলে ৰাছিয়ান সেনাই। খাৰকিভ দখলৰ ভিডিঅ' মুকলি কৰিলে ৰাছিয়াৰ প্ৰতিৰক্ষা বিভাগে। খাৰকিভত ৰাছিয়াৰ হাতত বেয়াকৈ পৰাস্ত হ'ল ইউক্ৰেইনিয়ান সেনা। খাৰকিভ আৰু মাৰিউপলত বহু ইউক্ৰেইনিয়ান সেনাৰ আত্মসমৰ্পণ। এই মস্কোবা আক্ৰমণৰ প্ৰতিশোধ ল'লে ৰাছিয়াই। কিউবৰ দুটাকৈ সামৰিক গাড়ীত ৰাছিয়াৰ এয়াৰ ষ্ট্ৰাইক। মাৰিউপলৰ বটুত ৰাছিয়ান সেনাৰ ভয়ংকৰ আক্ৰমণ। খাৰকিভৰ কেইবাটাও প্ৰান্তত ৰাছিয়াৰ মিছাইল আক্ৰমণ। ইউক্ৰেইনলৈ নতুন অস্ত্ৰ শস্ত্ৰ যোগান ধৰিছে আমেৰিকাই। ব্ৰিটেইনৰ তৰফৰ পৰাও ইউক্ৰেইনক প্ৰদান কৰা হৈছে নতুন অস্ত্ৰ শস্ত্ৰ।